আজি হৈছে 19 আগষ্ট 2026। আজিৰ পৰা এক মাহৰ আগতে মানে জুলাই 19 তাৰিখে আপোনালোকৰ শিৱসাগৰৰ বিভিন্ন অঞ্চলত বানপানী হোৱা আৰম্ভ হৈছিলে আৰু সেই বানপানী হোৱা ফলত যিখিনি মানুহৰ এটা সপোন, এটা সম্পত্তি বানে যেনেকৈ নিমিষতে চকুৰ পলকতে উটুৱাই লৈ গুচি গ'ল, সেইখিনি আৰু কথা মই বেলেগকৈ আপোনালোকক নকওঁ। আজি মোৰ কিছুমান কথা সেই জেগাবিলাকলৈ গৈ, কাৰণ মই সেই শিৱসাগৰলৈ গ'লোঁ, বিভিন্ন জেগাত গ'লোঁ, বিভিন্নজনৰ লগত কথা পাতিলোঁ, বিভিন্নজনৰ দুখত দুখী হ'বলৈ চেষ্টা কৰিলোঁ আৰু তেওঁলোকক সহায় কৰিবলৈ যেনেকৈ পাৰোঁ তেনেকৈ সহায় কৰিবলৈ চেষ্টা কৰিলোঁ। তাৰপিছত মই ঘৰলৈ ঘূৰি আহিলোঁ। অহাৰ পিছত মোৰ মনত মানে বহুত কিছুমান এনেকুৱা কথাই মানে মনটোক শান্তি নাই দিয়া, কওঁ লাগি আছে। সেইকাৰণে ভিডিঅ'টো বনাইছোঁ আৰু মই আল্লাহৰ ওচৰত দোৱা কৰিছোঁ যাতে এনেকুৱা বিপদ, এনেকুৱা দিন আৰু কেতিয়াও যাতে আমাৰ এই জীৱনলৈ যাতে কেতিয়াও নানক, মই সেইটোৱে দোৱা কৰিছোঁ। এতিয়া কথাটো হৈ গ'ল, সেই তাত যিখিনি আজি পৰিৱেশ হৈ আছে, সেই পৰিৱেশখিনিৰ পৰা কিন্তু আমাক বহুত শিকাই থৈ গৈছে। সেই পৰিৱেশে আমাক কিন্তু বহুত কথা বুজাই থৈ গৈছে। আমি যে মানে সা সম্পত্তিক লৈ কিনি বা টকা পইচাক লৈ কিনি ভেম গৌৰৱ বা কাজিয়া পেচাল এইবিলাক কৰি থাকোঁ, সেইবিলাক কৰি একো লাভ নাই। আজি আপোনালোকে এটা কথা ভাবক যে আপোনালোকৰ নিজৰ ঘৰটো অকণমান বালি পৰা বা অকণমান লেতেৰা হোৱাৰ লগে লগে তাক সাৰি পুচি কিমান চিকচিকীয়া কৰি কিনি ৰাখে, কিন্তু তেনেকুৱা ঘৰ আজি সেই অঞ্চলত এবুকু এআঁঠু আজিও বোকা হৈ আছে, য'ত নেকি মানুহ সোমাব পৰা নাই, তেনেকুৱা পৰিস্থিতি হৈ আছে। যি এখন গাড়ী অকণমান বোকা লাগিলে ছাৰ্ভিচিঙত গৈ ধুনীয়াকৈ ধুই তাক পলিচ চলিচ কৰি ঘৰলৈ আনে, তেনেকুৱা আজি লাখ লাখ টকীয়া গাড়ী বোকাৰ পানীৰ তলত আছে আজিও। যি মাটি সম্পত্তিক লৈ কিনি আপোনালোকে নানা ধৰণৰ কাজিয়া কৰি থাকে, ককাই ভাই বাই ভনীৰ মাজত মাৰপিট হৈ যায়গৈ, তেনেকুৱা আজি সম্পত্তি, তেনেকুৱা আজি মাটি চিনচাবেই নোহোৱা হৈ গ'ল। কাৰ কোনডোখৰ মাটি তেওঁলোকেই আজিলৈকে গম নাই পোৱা, এতিয়ালৈকে বিচাৰিয়ে পোৱা নাই, গম নাই পোৱা। তো এনেকুৱা হৈ আছে। সেইটো কাৰণে কওঁ, প্ৰকৃতিৰ লগত কেতিয়াও খেল নকৰিব। ওপৰত যোনজন বহি আছে তেওঁক কেতিয়াও ধৈৰ্যসীমা পাৰ নকৰিব। আজি ওপৰৱালাজনেও চাগে আমাৰ কিছুমান কামত বা কিছুমান চিন্তাধাৰাত তেওঁ চাগে অসহ্য হৈ আজি এনেকুৱা দিন এটা আমাক দেখাইছে, বা এনেকুৱা দিন যে তাত হৈছে আমাৰ তাত নহ'ব কোনো কথা নাই। কাৰ দিন কোনদিনাখন কেনেকুৱা হৈ যায় কোনো নাজানে। আজি শিৱসাগৰ মানুহে সেইখিনি কথা ভবাই নাছিলে যে তাত পানী হ'ব, আমাৰ ইয়াত পানী হ'ব, এনেকুৱা এটা পৰিস্থিতি হ'ব, কেতিয়াও ভবা নাছিলে, সপোনতো তেওঁলোকে ভবা নাছিলে। কিন্তু চকুৰ পলকতে গোটেইখিনি বস্তু শেষ হৈ গুচি গ'ল। গতিকে এটাই কথা ক'ম যে আপোনালোকে সদায় মিলা প্ৰীতিৰে থাকিব বিচাৰক। মানে টকা পইচা সা সম্পত্তিক লৈ কিনি ইমান ভেম নেদেখাব যে মোৰ টকা বহুত আছে, মোৰ সম্পত্তি বহুত আছে, মোৰ গাড়ী বহুত আছে, মোক আমুক বহুত আছে, তামুক বহুত আছে, এইবিলাক দেখাই একো লাভ নাই। প্ৰকৃতিয়ে এইবিলাক কেতিয়াও নাচায়। সদায় মিলা প্ৰীতিৰে জীৱন কটাবলৈ চাওক, হাঁহি ফূৰ্তিৰে নিজৰ লগতে আনকো হহুৱাই আপোনালোকে জীৱন কটাবলৈ চাওক। জীৱনটো বহুত সুখৰ হ'ব, বহুত শান্তিময় হ'ব। এই টকা পইচা সা সম্পত্তিক লৈ কিনি একো দেখাই লাভ নাই। আজি তাত বছৰ ধৰি ইনকম কৰা, বছৰ ধৰি তাত কমনি কৰা মানুহৰ আধা ঘণ্টা 15 মিনিটতে গোটেইখিনি ধূলিচাত হৈ গুচি গ'ল। গতিকে সেইবিলাক দেখাই একো লাভ নাই। শান্তিভাৱে জীৱন কটাওক, ককাই ভাই বাই ভনীৰ মাজত সদায় মিলা প্ৰীতিৰে থাকক, এই ঘৰ এখনত শান্তি আনক, তেতিয়া চাগে ওপৰৱালাজনেও ভাল পাব। আৰু এনেকুৱা দিন যাতে আমাক কেতিয়াও আৰু নেদেখাওক, যাতে আৰু নেদেখেও, ওপৰৱালাও নেদেখায় তেনেকুৱা দিন আমাক। সদায় মিলা প্ৰীতিৰে থাকিবলৈ চেষ্টা কৰক, নিজৰ থাকিয়ে ভাল লাগিব। তো সেইখিনিয়ে কথা, মনত যিখিনি কথা আহিছিলে মই আপোনালোকৰ আগত কথাখিনি শ্বেয়াৰ কৰিলোঁ। যদি ভাল লাগে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু এইখিনি বস্তু যাতে আপোনালোকে সদায় ফ'ল' কৰে। ধন্যবাদ।